গোৱালপাৰা জিলাৰ এটা অঞ্চল হৈছে বলবলা, যত প্ৰবল সম্ভাৱনা থকাৰ পিছতো আজিলৈকে গঢ়ি নুঠিল এটা উদ্যোগ। অঞ্চলটো ঢাৰি উৎপাদনৰ বাবে বিখ্যাত আৰু অঞ্চলটোত ডেকা বুঢ়াৰ সকলোৱে ঢাৰি প্ৰস্তুত কৰাত পাকৈত গ্ৰাম্য অৰ্থনীতিত যথেষ্ট পৰিমাণে অৰিহণা যোগোৱা আশা থকাৰ পিছতো এলাকী হৈ আছে বলবলাৰ এই সকলো লোক। শুনিলে আচৰিত হ'ব, বলবলাত প্ৰস্তুত হোৱা ঢাৰিসমূহ প্ৰতিদিনে ৰপ্তানি হয় বহিৰাজ্যৰ মহাৰাষ্ট্ৰ, মুম্বাই, বিহাৰ, অন্ধ্ৰপ্ৰদেশ আদি ৰাজ্যলৈ। আৰু একমাত্ৰ চৰকাৰৰ অৱহেলাৰ বাবে আজিলৈ এটা উদ্যোগ স্থাপন কৰা নহ'ল। বলবলা অঞ্চলৰ লোকসকলৰ জীৱন আৰু জীৱিকাৰ একমাত্ৰ সম্বল ঢাৰি উৎপাদন, আৰু এনেকৈ চলি আছে এতিয়া এইসকল লোক। আৰু এই সন্দৰ্ভত আগবঢ়াইছোঁ আমাৰ দুধনৈ সাংবাদিক নীলমণি শৰ্মাৰ এক প্ৰতিবেদন। গোৱালপাৰাৰ বলবলাৰ এখন গাঁৱত মই উপস্থিত আছোঁ আৰু এই গাঁওখনৰ পৰিৱেশ মই এনকে টিভি দৰ্শকসকলক দেখুৱাম। আৰু এই কথাটো জনাব বিচাৰিম যে গোৱালপাৰাৰ এই গাঁওখন আচলতে ঢাৰি উৎপাদনৰ বাবে বিখ্যাত। ইয়াত যথেষ্ট পৰিমাণৰ ঢাৰি উৎপাদন হয় আৰু বলবলাৰ এই ঢাৰি উৎপাদনৰ যি আচলতে উদ্যোগ, আচলতে উদ্যোগ নহয় কিন্তু এই লোকসকলে কিন্তু প্ৰতিটো পৰিয়ালত নিজাববীয়াকৈ উৎপাদন কৰে আৰু ইয়ে কিন্তু গ্ৰাম্য অৰ্থনীতিত এক বিশেষ প্ৰভাৱ পেলাইছে। আৰু এই ঢাৰি বিক্ৰী হয় অসমৰ নহয় ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত, আৰু প্ৰতিটো পৰিয়ালৰ প্ৰতিগৰাকী সদস্যই পাকৈত ঢাৰি বনোৱাত মোৰ সহযোগী সঞ্জীৱক মই ইয়াৰ পৰিৱেশ দেখুৱাবলৈ অনুৰোধ কৰিম, কাৰণ এয়া হৈছে বলবলাৰ এটা দৃশ্য। আৰু এই বলবলাৰ প্ৰত্যেকখন গাঁৱত এই যি পৰিৱেশ, সেই পৰিৱেশ আমি দেখুৱাইছোঁ আৰু এয়া হৈছে যিটো গ্ৰাম্য অৰ্থনীতিত আচলতে এক বিশেষ প্ৰভাৱ পেলাইছে এই ঢাৰি উৎপাদনৰ পৰা। আৰু এই অঞ্চলটোৰ লোকসকলে স্বাৱলম্বী হোৱাৰ ক্ষেত্ৰত এই ঢাৰিয়ে যথেষ্ট পৰিমাণে সহায় কৰে। কিন্তু আমি জনাব বিচাৰিম যে গ্ৰাম্য অৰ্থনীতিত বিশেষভাৱে ভূমিকা গ্ৰহণ কৰা এই ঢাৰি উৎপাদনৰ ক্ষেত্ৰত বা এই উৎপাদন কৰা কাৰ্যটোক কিন্তু চৰকাৰে এটা উদ্যোগলৈ ৰূপান্তৰিত কৰিব নোৱাৰিলে আজি গোপতি, যাৰ ফলত এই লোকসকল কিন্তু আচলতে ভীষণ সমস্যাৰ মাজত থাকিবলগীয়া। মই পুনৰবাৰ কৈছোঁ যে এওঁলোক নিজে নিজে স্বাৱলম্বী হোৱাৰ পথত কিন্তু এওঁলোকক লাগে অকণমান সহায়, চৰকাৰৰ সহায় অবিহনে কিন্তু এওঁলোকৰ যি ঢাৰি উৎপাদনৰ যি কাৰ্য সেয়া কিন্তু বৃহৎ আকাৰত কৰিব পৰা সম্ভৱ নহয়। কিন্তু তথাপি কিন্তু এই লোকসকলে কিন্তু এনেদৰে উৎপাদন কৰিছে ঢাৰি, আৰু এই ঢাৰি বিক্ৰী হয় ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত, হাৰিয়ানা, পাঞ্জাব, মুম্বাই আদিকে ধৰি বিভিন্ন অঞ্চলত। আৰু আমি সময়ে সময়ে এই বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ, কিন্তু পৰিতাপৰ বিষয় যে বাতৰি সম্প্ৰচাৰ কৰি থকাৰ পিছতো কিন্তু চৰকাৰে, কোনো এখন চৰকাৰে, কংগ্ৰেছ হওক, বিজেপি হওক, কোনো এখন চৰকাৰে কিন্তু এই ঢাৰি উৎপাদন কৰা এই লোকসকলক লৈ যে এটা উদ্যোগ স্থাপন কৰিব সেই কথা কিন্তু ভাবিবৰ আজিলৈ সময় নহ'ল। আৰু যাৰ ফলত কিন্তু এই লোকসকলৰ মানে যদি ঢাৰি উৎপাদন কৰিছে এওঁলোক কোনোমতে পেটে ভাতে খাই থাকিবলগীয়া হৈছে। মই কথা পাতিম, কিছু মহিলা আছে আৰু কিছু ইয়াত স্থানীয় লোক আছে, যিহেতু এটা যদিও উদ্যোগ হিচাপে স্থাপন হোৱা নাই কিন্তু এই লোকসকলে ঢাৰি উৎপাদন কৰিয়ে জীৱন নিৰ্বাহ কৰি আছে। আৰু এওঁলোকৰ এগৰাকী মহিলাই কিমান ঢাৰি বনাব পাৰে, কিমান টকা লাভ হয়, কেনেকৈ চলিছে, আৰু যিহেতু কোনো এখন চৰকাৰে কিন্তু এই বিষয়টোৰ ওপৰত গুৰুত্ব দিয়া নাই আজি বুলি নহয়, এই চৰকাৰ বুলি নহয়, বহু চৰকাৰ আহি আছে, গুচি যাই আছে, এজন এটা চৰকাৰেও আজি পৰ্যন্ত কোনো এটা ইহঁতক কোনো সহায় নকৰিল। কিন্তু ইহঁতে বুদ্ধ মানে বুঢ়া আৰু চেংৰা বা মানে ছোট ডাঙৰে চবে মানে কাম কৰি আছে আজিলৈ নহয়, বহু বছৰৰ পৰা ইহঁতক কিন্তু কোনো সহায় কোনো চৰকাৰে কৰা নাই। সেইকাৰণে মই এটাই আপোনালোকক, যিহেতু আপোনালোকে আহিছে বা চাইছে দেখিছে, কথা হৈছে কি, এটা আপোনালোকৰ জৰিয়তে যাতে চৰকাৰক মই এটাই আহ্বান জনাওঁ যাতে ইহঁতক অলপ সহায় কৰিলে ইহঁতক মানে চৰকাৰে যিকোনো ফেচিলিটি নিদিলেও চলিব, অলপমান খালি এটা